Hello, respected viewers. আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটিলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে কুশলে আছে। আজি মাছলৈ আহিছোঁ। আজি ঘৰৰ পুখুৰীত মাছ মাৰিম। এয়া আমাৰ ঘৰৰে নিজৰ পুখুৰী। প্ৰায় এবিঘাতকৈ অকণমান কম হ'ব। এই পুখুৰীটোত মাছ আছে। চন্দা মাছ, ৰৌ, মিৰিকা, কমন কাৰ্প, চিলভাৰ কাৰ্প। গতিকে আজি মাছকে মাৰিবলৈ আহিলোঁ। যিহেতুকে ঘৰৰ পুখুৰীত মাছ এৰি থোৱা আছে। আজি খাম। আজি ঘৰৰ লোকেল মাছ খাম। কি মাছ পাওঁ চাওঁচোন। আপোনালোকে ভিডিঅ'টি চাই থাকিব। আৰু চাই ভাল পালে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব দেই। আৰু লগতে আপোনালোক সকলোলৈ মোৰ এটি অনুৰোধ, প্লিজ ছাবস্ক্ৰাইব মাই চেনেল। আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহকচোন মাছ মাৰোঁগৈ। বিয়া তাৰমানে ইমান মৰম কৰিছে আজি খোৱাব মাছ মাৰিছে। খাব পাবি আজি মাছ হে মাছ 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 উঠিছে, মাছ উঠিছে। চন্দা মাছ আৰু চিলভাৰ, বঢ়িয়া মাছ, খাবলগীয়া। আজি মজা হ'ব আৰু। মাছ আহিছে। এয়া চন্দা মাছ, চিলভাৰ জালত উঠিছে। গতিকে মাছটো আজি নিশ্চয় খাবলৈ পাম যি দেখিছোঁ। গতিকে যে আমাৰ যদি ঘৰৰ বাৰীখনত যদি ঠাই অলপ আছে, আমি পুখুৰী খান্দিব পাৰোঁ। আৰু পুখুৰী খান্দি তাতে আমি আমাৰ বছৰটোৰ কাৰণে যি মাছৰ প্ৰয়োজন হয়, সেয়া আমি পুখুৰীত মাছ এৰি দিব পাৰোঁ। মাছৰ পোনা কিনি আনি আমি পুখুৰীত পেলাব পাৰোঁ। তেতিয়া মাছবোৰ সাধাৰণতে প্ৰায় 3 মাহ পিছৰ পৰাই খাব পৰা হয়গৈ। গতিকে আমি চালানী মাছ খালে যিখিনি আমাৰ উপকাৰ হয়, আমি জনামতে লোকেল মাছ খালে তাতকৈ অলপ বেছি উপকাৰ পোৱা যায়। সেয়েহে আপোনালোকেও যদি সুবিধা আছে পুখুৰী খান্দি তাত মাছ পেলাই মাছৰ খেতি কৰি নিজৰ ঘৰৰ কাৰণে হ'লে খোৱাৰ ব্যৱস্থা কৰিলে ভাল হ'ব, নহয় জানো? গতিকে
আৰু কাৰোবাৰ যদি বিশেষভাৱে অলপ যথেষ্ট মাটি আছে তেওঁ পুখুৰী খান্দি ব্যৱসায়িক ভিত্তিত মীন পালন কৰিব পাৰে আৰু এই ক্ষেত্ৰত তেওঁ বিজ্ঞজনৰ পৰা পৰামৰ্শ লৈ তেওঁ যদি মীন পালন কৰি ব্যৱসায়িক ভিত্তিত লাভৱান হ'ব পাৰিব সেয়েহে আমি এই ক্ষেত্ৰত অলপ মনোযোগ দিয়া বা গুৰুত্ব দিয়া দৰকাৰ পিছে আমি আজি মোৰ পুখুৰীত কি মাছ পালোঁ আপোনালোকে দেখিছে আজি সন্ধিয়াটো মাছেৰে চলিব আৰু আহকচোন আৰুনো কি মাছ পাওঁ চাওঁ এবাৰ দে